আসসালামু আলাইকুম, সত শ্রী আকাল, নমস্কার অসম বাসী রাইজ। ওচৰত আপোনাৰ কত কি কি হল, কোনে কি কি কৰিল সব আপোনালোকক দেখাই আছো, জনাই আছো, বুজাই আছো, মজা কৰি। একে আমাৰ ৰেডি হৈ গ'ল, মোৰ বাইকখন টিপ টপৰ একদম ৰেডি আছিলে কৈ ল'লো। ও আই কি আন্ধাৰে বাৰ ভূতৰ জেগা দি আপোনালোকক আমি ফাংচন দেখাবৰ কাৰণে গৈ এণ্ডাৰ ফাংচন, একদম আৰু মজা ফাংচন বলক। এই চাপ গৰম লাল চাল হয়, কিন্তু এইটো ম'ম' হয়, ম'ম' খালোঁ জাষ্ট আমি এছিয়াৰ ভিতৰৰ টপ মষ্ট গছ মানে। এতিয়া ৰাকেশ চেৰণ আছে, এতিয়া ৰাকেশ চেৰণক অলপমান দেখা পাম, দেখালে এইবিলাকত যাম আৰু বঢ়িয়াকৈ। এই আমি এতিয়া ঘুগুনি খাই আছোঁ, ময়ো খাই আছোঁ, এইফালে ৰাকেশো খাই আছে। এই আমাৰ মাংস আৰু পুৰি আহি গ'ল, খাম কিয় মজা কৰি। ঐ পাৰ মাৰ মুজি মাৰ বাপাৰে বাপ, কি মানুহ হৈছে বাপ। লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আমি এতিয়া বাইকত গৈ আছোঁ, এখন হাতেদি চলাই চলাই।